অসম পুলিশক এটা দক্ষ আৰু প্ৰফেশনেল ফোর্স হিচাপে অসম পুলিশৰ যি সুনাম আছিলে সেই সুনামক আৰু এখোজ আগুৱাই লৈ যাবলৈ আজি আমি আৰক্ষী অধীক্ষকসকলৰ সৈতে দিনজোৰা বৈঠক অনুষ্ঠিত কৰিলোঁ আৰু আমি সকলোৱে তাত অংশগ্ৰহণ কৰিলোঁ। আইন শৃংখলা পৰিৱেশৰ পৰা আৰম্ভ কৰি অৰ্গেনাইজ ক্ৰাইমৰ পৰা ইণ্টেলিজেন্স গেডাৰিঙলৈকে অসম পুলিচৰ আওতাত পৰা বিভিন্ন বিষয়ৰ সম্যক আলোচনা আমি কৰিলোঁ। অসম পুলিচৰ এছ পিসকলৰ এই যিখন কনফাৰেন্স আমি পাতিছোঁ এইখন প্ৰতি ছমাহত অনুষ্ঠিত হ'ব। এইবাৰ কাজিৰঙাত অনুষ্ঠিত হৈছিলে, অহা নৱেম্বৰ ডিচেম্বৰ মাহত এই কনফাৰেন্সখন দুলীয়াজানত অনুষ্ঠিত হ'ব। ডিচিসকলৰ লগতো প্ৰতি ছমাহত এখন কনফাৰেন্স হ'ব। আগষ্ট 15 আগষ্টৰ পৰা 30 আগষ্টৰ ভিতৰত ডিফুত প্ৰথম ডিচি কনফাৰেন্সখন অনুষ্ঠিত হ'ব আৰু প্ৰতি ছমাহত এবাৰ ডিচি আৰু এছ পিসকলৰ সৈতে আমি গুৱাহাটীত মিলিত হ'ম। অৰ্থাৎ এছ পিয়ে হওক ডিচি হওক তেওঁলোকৰ লগত আমাৰ দুবাৰ কৰি অৰ্গেনাইজ ছেশ্যন বা অৰ্গেনাইজ কনফাৰেন্স অনুষ্ঠিত হ'ব য'ত আমি বিভিন্ন ইছ্যুবিলাক আমি ৰিজলভ কৰিম। অসম পুলিচত 10টা কমাণ্ডো বেটেলিয়ন আমি নিৰ্মাণ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। ফেজিং কেনেকৈ কৰিব লাগিব তাৰ বিষয়ে ডিজিপিয়ে চাব আৰু এই বেটেলিয়নবিলাক ক্ৰিটিকেল জাগাত মোতায়েন কৰা হ'ব। অসম নাগালেণ্ড সীমান্তৰ যিবিলাক জাগাত আইন শৃংখলাৰ পৰিৱেশ আছে, আপোনালোকে জানে যে আমাৰ তিনিচুকীয়া জিলাত বিভিন্ন চেনচিটিভ এৰিয়া আছে য'ত বৰ্ডাৰ আউটপোষ্ট আছে, তাত আমাক পুলিচৰ প্ৰেজেঞ্চ লাগে, বিটিআৰত আমাক পুলিচৰ প্ৰেজেঞ্চ লাগে, হিলছ ডিষ্ট্ৰিক্টত আমাক পুলিচৰ প্ৰেজেঞ্চ লাগে। গতিকে খুব স্পেচিয়েল কমাণ্ডো বেটেলিয়ন যাক NSGৰ লগত কম্পেয়াৰ কৰিব পাৰি ঠিক সেইধৰণৰ আমি 10টা কমাণ্ডো বেটেলিয়ন ইন ডেইজ টু টাইম আমি ৰেইজ কৰিম। চাইমালটেনিয়াছলি আমাৰ থানাবিলাকত আপোনালোকে দেখিছে যে কেতিয়াবা পুলিচে 24 ঘণ্টাও ডিউটি কৰিব লাগে। চ' আইডিয়েলি এটলিষ্ট উই নিড 2 শ্বিফ্ট ইফ নট 3 শ্বিফ্ট, 3টা শ্বিফ্ট হ'লেতো খুবেই ভাল আৰু 1টা শ্বিফ্টে অফ টাইম পালে আৰু ভাল, ৰাতিৰ শ্বিফ্ট কৰা শ্বিফ্টটোৱে নেক্সট দিনাখন মৰ্ণিং। কিন্তু সিমানটো আইডিয়েল পজিশ্যনত যাব নোৱাৰিলেও থানাত যাতে 2টা শ্বিফ্ট ডিউটি কৰিব পৰাকৈ পুলিচ আৰু এছ আইজ ইন্সপেক্টৰ থাকে তাৰ কাৰণে আমি আনাডাৰ ৰিক্ৰুটমেণ্ট ড্ৰাইভ আমি প্লেন কৰিছোঁ যিটো আমি এই বছৰতে আৰম্ভ কৰিম। এণ্ড অল দিজ উইল বি আণ্ডাৰ ডেট 1 লাখ জবছ স্কিম য'ত আমি 1 লাখ চৰকাৰী চাকৰি দিম বুলি কৈছিলোঁ, ডেট উইল বি পাৰ্ট অফ দিছ। আপোনালোকে যদি এভাৰেজ অসমত থকা বেটেলিয়নৰ পুলিচবিলাকক চাই তেওঁলোক ঘৰত যাব সুবিধা নাপায়, এক্সট্ৰা অৰ্ডিনাৰী লিভ এটা তেওঁলোকে পায় কিন্তু তেওঁলোকে সেই লিভখিনি এইকাৰণেই নলয় যে ৰিটায়াৰমেণ্টৰ সময়ত দে কেন এনকেছ দোজ এজ এক্সট্ৰা অৰ্ডিনাৰী লিভ। আৰু যদি 12 মাহ এক্সট্ৰা অৰ্ডিনাৰী লিভ এনকেছ কৰি লয় ৰিটায়াৰমেণ্টৰ সময়ত দে গেটছ এডিচনেল 2-3 লাখ টকা তেওঁলোকে পায়। সেইকাৰণে বেটেলিয়নৰ চিপাহীসকলে সুবিধা থকা স্বত্তেও UL নলয়, ভাৱে ৰিটায়াৰমেণ্টৰ সময়ত এইটো কাম আহিব আৰু এজ এ ৰিজাল্ট বছৰটো তেওঁলোকে ঘৰত যাব সুবিধা নাপায়, কেজুৱেল লিভ থকাকেইটাত ঘৰত যায় নহ'লে নাযায়। চ' উই আৰ গয়িং টু গিফ্ট 1 মান্থ হলিডে, 1 মাহ হলিডে আমি বেটেলিয়নৰ অল চিপাহীক আমি গিফ্ট হিচাপে দিম উইদাউট এডজাষ্টিং ডেট টু দ্য UL। এইধৰণে আৰু কেইবাটাও অপাৰেশ্যনেল এছপেক্ট আমি ডিল কৰিছোঁ। অসমত যাতে ড্ৰাগ ট্ৰেঞ্জিট হ'ব নোৱাৰে, অসমতো ড্ৰাগছ বিক্ৰী কৰা বাদ দিয়ক, যাতে ড্ৰাগছৰ ট্ৰেঞ্জিট ৰোড হিচাপে অসম থাকিব নোৱাৰে সেইকাৰণে ডেডিকেটেডলি কাম কৰাৰ বাবে উই হেভ টেকেন ৰিজল্ভ।
কি সাতটা নতুন এফ এস এল লেব আমি করব খুঁজছো। এটা আপনাদের দেখিছে যে আমি ড্রাগসর কেস করছো লাস্টত 467টা মানুষ এরেস্ট হয়েছে, কিন্তু গোটেকটা কেস সার্চে দিবর কারণে ফরেনসিক রিপোর্ট লাগে। ফরেনসিক লেব হয়েছে একটা, সময় রিপোর্ট নাহে তো মানুষে বেল পাই যায়। আপনার মঞ্চ আপনার কথা।